Hi friends, welcome to my YouTube channel. Aaj ami aarambha korbol hoisu NRL lor phalor pra kisuman apprentice pod mukoli hoise aru hei apprentice pod homu graduate apply korbo paribo, diploma holder apply korbo paribo, IT thoka kolo apply korbo paribo, jodi konba ase MBA porjonto hei kolo apply korbo paribo. Aru iyar jetu starting date hoise hetu apunar 24/2/2020 nor par aarambha hoise aru jetu closing time dise hetu apunar 10/3/2020 last date dise. So eta hok beshi deri nokore video tole agbahu. আৰু এইখনে হৈছে হে অফিচিয়েল পেজৰ পৰা ডাউনলোড কৰা নিউমালিগাৰ ৰিফাইনাৰী লিমিটেডৰ যিখন পিডিএফ ফাইল তো এইখনে সকলো কথা লিখিত আছে তো ভালদৰে কৈ যাম আপোনালোকে ভালদৰে মন দি শুনি যাব তো প্ৰথম প্ৰথমে ক'ব লৈছো যে যেটো ইয়াৰ পিডিএফ ফাইল লিখা আছে এংগেজমেন্ট অফ এপ্রেন্টিছ ট্ৰেনি আণ্ডাৰ এপ্রেন্টিছ এক্ট 1961 ঠিক আছে আৰু এখন পেজখন যেটো ৰিলিজ কৰিছিলে সেইখন আপোনাৰ 24/2/2020 ৰিলিজ কৰিছিলে তো ইয়াৰ যেটো অপেনিং ডেট মই অলৰেডি ক'লোৱে যে 25 তাৰিখৰ পৰা অপেনিং ডেটটো কৰিছে আৰু যেটো ক্লোজিং ডেট দিছে সেইটো আপোনাৰ 10/3/2020 লাষ্ট ডেট দিছে তো আমি কোৱালিফিকেশ্যন আহিছোঁ কি কি লাগিব দিছে যে ডিপ্লোমা ইন চিভিল ইঞ্জিনিয়াৰিং য'ত নেকি পজিশ্যন আছে 8টা লোকেশ্যন হ'ব নুমলিগড়তে আৰু যিটো ৰিজাৰ্ভেশ্যন কেটাগৰি দিছে সেইখিনি আপোনালোকে ভালদৰে মন দি চাই ল'ব ক'ত কিমানটা পষ্ট খালী হৈছে আৰু অফিচ কেইটা আছে এছ চি কেইটা আছে এছ চি কেইটা আছে ঠিক আছে তো আমি এটা আহিছোঁ কোৱালিফিকেশ্যনলৈ য'ত নেকি আপুনি চিভিল ইঞ্জিনিয়াৰিং ফালৰ পৰা আপুনি মিনিমাম ছেকেণ্ড ক্লাছ হ'লেও হ'ব ঠিক আছে আৰু আপুনি ফুল টাইম কৰা হ'ব লাগিব মানে পাৰ্ট টাইম কৰা হ'ল নহ'ব তো ছেকেণ্ড পইণ্টটো হৈছে যে ডিপ্ল'মা ইন মেকানিকেল ইঞ্জিনিয়াৰিং য'ত নেকি পষ্ট আছে আপোনাৰ 6টা লোকেশ্যনটো নুমলিগড়তে হ'ব আপোনাৰ ৰিজাৰ্ভেশ্যনটো নিজে চাই ল'ব মিনিমাম আপোনাৰ ছেকেণ্ড ক্লাছ হ'লেও হ'ব ঠিক আছে 3 নম্বৰ হৈছে যে ডিপ্ল'মা ইন ইনষ্ট্ৰুমেণ্টেশ্যন ইঞ্জিনিয়াৰিং য'ত নেকি ইয়াৰ পষ্ট আছে 4টা আৰু লোকেশ্যন হ'ব নুমলিগড়তে আৰু কোৱালিফিকেশ্যন মিনিমাম ছেকেণ্ড ক্লাছ হ'লেও হ'ব আৰু সেইটো আপোনাৰ ইনষ্ট্ৰুমেণ্টেশ্যন ইঞ্জিনিয়াৰিং ফালৰ পৰা পাছ কৰা হ'ব লাগিব ঠিক আছে তো আমি নেক্সট পইণ্ট 4 নম্বৰ পইণ্টলৈ আহিছোঁ যে ইলেক্ট্ৰিকেল ইঞ্জিনিয়াৰিংটো পষ্ট আছে 4টা আপোনাৰ ৰিজাৰ্ভেশ্যন কেটাগৰিটো আপোনাৰ চাই ল'ব মিনিমাম কোৱালিফিকেশ্যন ছেকেণ্ড ক্লাছ হ'লেও হ'ব ঠিক আছে আৰু আপুনি পাৰ্ট টাইম কৰা নহ'ব ফুল টাইম কৰা হ'ব লাগিব 5 নম্বৰ হৈছে ডিপ্ল'মা ইন কম্পিউটাৰ ছায়েন্স য'ত নেকি আপোনাৰ পষ্ট আছে 4টা আৰু লোকেশ্যন নুমলিগড়ত আছে ৰিজাৰ্ভেশ্যন কেইটা মন দি চাই ল'ব আৰু কোৱালিফিকেশ্যন আছে ছেকেণ্ড ক্লাছ হ'লেও হ'ব আৰু তাকো আপুনি ফুল টাইম কৰা হ'ব লাগিব 6 নম্বৰ হৈছে কেমিকেল ইঞ্জিনিয়াৰিং পদ আছে 6টা আৰু বাকীখিনি চব একে ছেম কোৱালিফিকেশ্যন হওক ৰিজাৰ্ভেশ্যন কেটাগৰি হওক আৰু লোকেশ্যনে হওক ছেম বি এছ চি ইন কেমেষ্ট্ৰিত আমি বি এছ চি ভাগলৈ আহিছোঁ যিখিনি গ্ৰেজুৱেট কৰিছে বি এছ চি ইন কেমেষ্ট্ৰি য'ত পদ আছে 16টা নুমলিগড় হ'ব এছ চিত 2টা আছে এছ চিত 1টা আছে অ' বি চিত 5টা আছে ই ডব্লিউ এছত 2টা আছে আৰু আনৰিজাৰ্ভত আছে 6টা এতিয়া চাওক আপুনি যদি কোনোবা যদি বি এছ চি যদি কেমেষ্ট্ৰি ওপৰত মেজৰলৈ পইচা নিদিয়ে সেইসকলে 40% মাৰ্কছ হ'লেও হ'ব ঠিক আছে আৰু এল এল বি কৰা যদি আছে কোনোবা এল এল বি আৰু 8 নম্বৰ 9 নম্বৰ য'ত নেকি পষ্ট 2টা আছে এটা গুৱাহাটীত আছে এটা নুমলিগড়ত আছে আৰু তাত আপোনাৰ 40% মাৰ্কছ হ'লেও হ'ব ডিগ্ৰী ঠিক আছে মানে এল এল বি কৰা তো ইয়াত কিছুমান দিছে যে হোটেল মেনেজমেণ্ট য'ত নেকি গুৱাহাটীত হ'ব সেইটো আপোনাৰ 2টা পদ আছে আৰু ইয়াত ডিগ্ৰী হ'ব যদি হোটেল মেনেজমেণ্ট যিখন ডিগ্ৰীখন সেইখন আপোনাৰ 40% মাৰ্কছ হ'লেও হ'ব ঠিক তেনেদৰে সকলোবোৰ পদৰ কথা ইয়াত ভাগ ভাগ কৈ থোৱা আছে আপোনালোকে ভালদৰে মন দি চাই ল'ব ক'ত কিমান পাৰ্চেণ্টেজ লাগে আৰু ক'ত কিমান কি হ'ব লাগে সকলো ভালদৰে চাই ল'ব যদি কিবা বুজি নাপায় তেন্তে মোক কমেণ্ট কৰি জনাব মই কমেণ্টৰ ৰিপ্লাই দিব চেষ্টা কৰিম এতিয়া আমি আহিছোঁ ছিলেকশ্যন মেথডলজি ইয়াৰ যিটো দিছে যে 9 পইণ্টত যিটো আপোনালোকে ৰেজিষ্ট্ৰেশ্যন কৰিছে সেই ৰেজিষ্ট্ৰেশ্যন নাম্বাৰটো যেতিয়া আপোনালোকে অনলাইন এপ্লিকেশ্যন ফৰ্ম ফিলআপ কৰিব তেতিয়া তাত দিব লাগিব আৰু সেইটো ইয়াৰ মেণ্ডেটৰী মানে দিব লাগিবই যদি আপোনালোকে কোনো ৰেজিষ্টাৰ কৰা নাই তেন্তে মোৰ আই বটনত ক্লিক কৰিব কেনেকৈ ৰেজিষ্ট্ৰেশ্যন কৰিব লাগে মানে নেটছৰ যিটো এপেণ্ডিচ পৰ্টেল সেইটো আই বটনত দি থোৱা আছে ভিডিঅ'টো সেই ভিডিঅ'টো যোগেদি আপোনালোকে নিজে বুজি লৈ এপেণ্ডিচৰ ফৰ্ম ফিলআপ কৰিব পাৰিব আৰু যদি কোনোবা আই টি আইসকলে এতিয়ালৈকে যে নেটছৰ পৰ্টেলত বা ধৰি লওক আই টি আই যিটো এপেণ্ডিচ পৰ্টেলত যদি কোনোবা ৰেজিষ্টাৰ কৰে তেন্তে সেই ভিডিঅ' আই বটনত দি থোৱা আছে তাৰ যোগেদিও আপোনালোকে বুজি লৈ নিজে কৰিব পাৰিব বিনো পইণ্ট দিছে যে ছিলেকশ্যন শ্বেল বি মিছড পাৰ্চেণ্টেজ মানে ধৰি লওক এতিয়া পাৰ্চেণ্টেজৰ কথা আহিলে যে কোৱালিফাইং যিটো এক্সামিনেশ্যন পাতিব মানে যিটো আপোনালোকৰ এক্সাম পাতিব যে হৰুৱা ইটেণ্ডেঞ্চা পাতিব তাত আপোনালোকৰ ভাল পাৰ্চেণ্টেজ হ'ব লাগিব ঠিক আছে আৰু চিনো পইণ্টতে মিনিমাম আপোনালোকে 18+ হ'ব লাগিব তো এতিয়া আমি আহিছোঁ কেণ্ডিডেটছ উইল আপলোড দ্য ফলোইং ডকুমেণ্ট এতিয়া আপোনাৰ ডকুমেণ্ট কি কি আপলোড কৰিব লাগিব চাওক যিখন পাছ চাৰ্টিফিকেট সেইখন আপোনাৰ আপলোড কৰিব লাগিব ইন পিডিএছলৈ পঠাব লাগিব আৰু সেইখন আপোনাৰ মেক্সিমাম 100K ভিতৰত হ'ব লাগিব ঠিক আছে আৰু যিটো আপোনাৰ হায়েষ্ট কোৱালিফিকেশ্যন আছে মাৰ্কশ্বিট সেইখন আপোনাৰ পি ডি এফ চাইজ হ'ব লাগিব লগতে 100K ভিতৰত হ'ব লাগিব ডেট অফ বাৰ্থৰ কথা কৈছোঁ এতিয়া যিখন আপোনাৰ এছ এল চিত আছিলে এডমিট কাৰ্ডখন বা পাছ চাৰ্টিফিকেটখন সেইখন আপোনাৰ এপ্লাই কৰিব আৰু লগতে লিখি দিছে যে ইন পি ডি এফ চাইজ লগতে 100K মেক্সিমাম হ'ব লাগিব ভিতৰত তো এতিয়া আমি আহিছোঁ কাষ্ট চাৰ্টিফিকেট যিখন যা যা তেনে যি কাষ্ট চাৰ্টিফিকেট আছে সেইসকলে এপ্লাই কৰিব ইন পি ডি এফ আৰু 100K চাইজ ঠিক আছে যিটো দিছে এতিয়া মেইন ইম্পৰ্টেণ্ট যিটো আহিলে এতিয়া এপেণ্ডিছ ৰেজিষ্ট্ৰেশ্যন চাৰ্টিফিকেট ঠিক আছে যিটো আপোনালোকে এপেণ্ডিছখন যে পৰ্টেলত ছাবমিট কৰিলে মানে এপেণ্ডিছ ৰেজিষ্টাৰ কৰিলে সেই ৰেজিষ্টাৰটো কেনেকৈ এতিয়া আপলোড কৰিব সেইখন আপোনালোকে কি কৰিব স্ক্ৰীনশ্বট ল'ব আৰু সেই স্ক্ৰীনশ্বটটো আপোনাৰ 100K ভিতৰত
মানে হবলে চাব আনা কি ভিতর করব আর পিডিএসএস করব পিডিএফ কইলে আপনাকে এটা আপলোড কই দিব পারিব ঠিক আছে তো এটা আমি এড্রেস প্রুফ যদি নাকি আপনার আধার কার্ড খুঁজছে ভোটার আইডি কার্ড এনি আপনার ডকুমেন্ট আছে সেই হলে অ্যাপ্লাই করব আর সেই আপনার হান্ড্রেড কি ভিতর হব লাগবে পিডিএসএস হব লাগবে এটা আমি আইসো পাসপোর্ট সাইজ ফটো এটা পাসপোর্ট সাইজ ফটো কথা কৈছে যে ইন সাইজ ফোরটি কে ভিতর হব লাগবে আর যদি দিছে সিগনেচার সিগনেচারটো আপনার টুয়েন্টি কে ভিতর হব লাগবে তলতটা পয়েন্ট দিছে যে সিলেক্টেড ক্যান্ডিডেট উইল বি কল ডকুমেন্ট ভেরিফিকেশন থ্রু ইমেইল বা এস এম এস এটা যিনবোৰ ল'ৰা ছোৱালী ধৰি লওক ৰিটেন টেষ্ট পাছ কৰিব শর্টলিষ্ট কৰিব শর্টলিষ্ট কৰাৰ পিছত তেওঁলোকক হয় ইমেইল যাব আপোনাৰ তেওঁলোকৰ ওচৰলৈ নহবা এছ এম এছ থ্ৰুৱেদি কণ্টেক্ট কৰিব চাব ঠিক আছে তো যিটো ইমেইল দিব সেইটো আপোনালোকে পাৰ্মানেণ্ট ইমেইল দিব যিটো আপুনি ইউজ কৰি আছে বৰ্তমান সেইটো দিব মন্থলি ষ্টাইপেণ্ড কি দিব আপোনালোকক যিখিনি আছে পোষ্ট গ্ৰেজুৱেট আৰু ডিপ্ল'মা ইঞ্জিনিয়াৰ যিখিনি আছে সেইখিনি 17,000 দিব আৰু যিখিনি আই টি আই আছে সেইখিনি আপোনাৰ 12,200 দিব ঠিক আছে আৰু যিটো আপুনি ইয়াত দিছে কেণ্টিন এলাউঞ্চৰ আপুনি এপ্লাই পাব কেণ্টিন এলাউঞ্চ কেণ্টিনৰ পৰা আপুনি খাব পাৰিব য'ত আপোনালোকৰ 1,415 মানে 1,415 আপোনাৰ পাৰ মান্থ দিব লাগিব যদি আপোনাৰ কেণ্টিনৰ ফালৰ পৰা যদি লয় ঠিক আছে সো ফ্ৰেণ্ডছ আজি মোৰ এই ভিডিঅ'টো ইমানেই আছিলে যদি কিবা বুজি পোৱা তেন্তে মানকৈ জনাব আৰু যদি মোৰ ভিডিঅ'টো ভাল পায় তেন্তে লাইক কৰিব আৰু লগতে ছাবস্ক্ৰাইব কৰিব লগতে বেল আইকনটো ক্লিক কৰিব সো ফ্ৰেণ্ডছ আজিলৈ আহিছোঁ।